আজি আমাৰ খানাত আছে হাঁহৰ মাংস আৰু কোমোৰা কেনেকৈ খাইছোঁ আপোনালোকে চাই থাকিব আৰু মোক কমেন্ট কৰি জনাব আৰু মোৰ ভিডিঅ'টো যদি নতুন কৰি আপোনালোকে চাইছে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব কমেন্ট কৰিব আৰু ছাবস্ক্রাইব কৰিব নাপাহৰিব আৰু বেল আইকনটো বজাই দিব আৰু ভিডিঅ'বিলাক চাই থাকিব আপোনালোকে আৰু মোক মৰম দিব আৰু এইটো পিয়াজ আৰু এইটো পাপৰ শুনো শুনো চলি আছে তাক মাংস নিদিবি দেই চালা নানা সেইটো এই চালা নানা ইয়াক এইগিলা চালা থাৰা ইয়াক খাই পেলাই ধনু ধৰিব হা এইগিলা হা যাওক Ah, yeah.
বাবুক মই বাহতের ভাত এই কারণে খালো আঘাত খানোর মই মাংস খাইছো জলকিয়া দিয়া মাংস এই কারণে অকল ভাত খাই দিল বাবু খাই থাকা একদম ধুনিয়া কই কোনটো বঢ়িয়া লাগছে মাংস খান হল দুটা যোগা পর মানে হেমকি গেছি হেমকি হেল্ল' বুলি কয় মোৰ চেনেলটো আমাৰ পাপাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা বুলি কওঁ দেই